আজি আমি নৱম শ্ৰেণীৰ গণিতৰ এক্সাৰচাইজ 2.5 লৈছোঁ আৰু 2.5ৰ 8 নম্বৰ কুৱেশ্যনৰ পৰা লৈছোঁ। ইয়াৰ কাৰণটো হ'ল যে আমি এটা প্ৰাইভেট টিউশ্যন কৰি আছোঁ। সেই প্ৰাইভেট টিউশ্যনত অহা ছাত্ৰ ছাত্ৰীসমূহে প্ৰায় অসমৰ প্ৰায় সকলো ল'ৰা ছোৱালীয়ে যেতিয়াৰ পৰা টিউশ্যন লৈছে বা ক্লাছ লৈছে প্ৰায় স্কুলতো ইমানখিনি আগবাঢ়িছে, সেইকাৰণে এই 2.5 লৈছোঁ। আৰু 2.5ৰ আগৰখিনি মই ভিডিঅ' বনাই থাকিম, তোমালোকে কমেণ্ট কৰিবা, এইটো বুজা নাই, সেই টপিকটো নিৰ্দিষ্ট কৈ দিবা, মই বুজাই দিম, তোমালোকে ক'লেই হ'ব। এতিয়া কথা হ'ল কি, আমি 8 নম্বৰটো কুৱেশ্যনটোকে চাকি উৎপাদকত প্ৰাগ কৰা। 2.5ৰ চেপ্টাৰটোত আমাক কি আছিলে, অভেদ কিছুমান আছিলে, আমি অভেদৰ সহায়ত উৎপাদকত প্ৰাগ কৰিবলগীয়া হৈছিলে। তাৰে প্ৰথম অভেদ এটা পাইছিলোঁ আমি এ প্লাছ বি হোল কিউব। এ প্লাছ বি হোল কিউব ইকুৱেল কি আছিলে, এ কিউব প্লাছ ভি কিউব প্লাছ 28 এ স্কোৱাৰ বি প্লাছ 28 এ বি স্কোৱাৰ। এই অভেদটো প্ৰয়োগ কৰি আমাক কুৱেশ্যন কৈ দিয়া নাই কোনটো অভেদ প্ৰয়োগ কৰিম, কিন্তু আমাৰ যিটো ফৰ্মেটত আছে কুৱেশ্যনটো, কুৱেশ্যনটো দেখিলে গম পোৱা যাব লাগিব যে আমি এইটো অভেদতে কৰিছে বুলি। তেতিয়া অভেদটো চাওঁচোন, আমি এই অভেদত প্ৰয়োগ কৰিবলৈ চাওঁ এই লাইনকেইটা, হ'ব? এতিয়া চোৱাচোন, এইটে কিউব আছে কুৱেশ্যনত, এইটে কিউবক আমি এনেকৈ লিখিব পাৰোঁ নেকি, চোৱাচোন, টুৱাইছ এ হোল কিউব, টুৱাইছ এ হোল কিউব মানে কি বুজিলোঁ, 2 3টা পোন হৈছে, 2 3টা পোন কৰিলে 8 হ'ল, 1 3টা পোন কৰিলে 1 কিউব হ'ল, হয় নহয়? নেক্সট চাওঁ, যাওঁ, প্লাছ চিন আছে, সূত্ৰমতে চোৱা প্লাছ আছে, প্লাছ দিছোঁ, আৰু বি বি ঠাইটো ইয়াতো বি আছে, আমি বি কিউব লিখি দিওঁ, বি কিউব প্লাছ 28 এ স্কোৱাৰ বি, 28টো আনিলে, 28ৰ মানটো 3, 3ৰ মানটো 3 সদায়, সেইকাৰণে 3 আহিব, এ স্কোৱাৰ, ইয়াত এ ঠাইত কি লিখিছোঁ, 2a ইনটু কি 2a, এ ঠাইত লিখিছোঁ কি, গোটেইটো হ'ল কি এ এ স্কোৱাৰ, তাৰ ওপৰত কি আছে স্কোৱাৰ, এটাতকৈ অধিক হ'লে আমি কি দিওঁ, ব্ৰেকেট দিওঁ, ব্ৰেকেট দি হোল স্কোৱাৰ দিম, ইনটু বি, বি ঠাইত কি লিখিছোঁ, বি এ লিখিছোঁ, হয় নহয়? সূত্ৰমতে আহিলে প্লাছ, প্লাছ দিছোঁ 28 এ বি স্কোৱাৰ, 28 এ, এ ঠাইত কি লিখিছোঁ, টুৱাইছ এ, চোৱা এ ঠাইত টুৱাইছে লিখিছোঁ, আৰু বি ঠাইত কি লিখিছোঁ, ইনটু বি কি আছে তাৰ ওপৰত স্কোৱাৰ, স্কোৱাৰ। আমি এতিয়া নেক্সট ষ্টেপ লিখিবলৈ যোৱাৰ আগতে আগৰ ষ্টেপটোত আমি এই ষ্টেপৰ পৰা এই ষ্টেপ পাইছোঁ নাই চাওঁ, চাওঁচোন, 2কেইটা পোন হৈছে 3টা, 2 3টা পোন কৰিলে 8 হ'ল, 1 3টা পোন হ'লে 1 কিউব, প্লাছ চিন আছে, প্লাছ চিন বেছি পাইছোঁ, বি কিউব, বি কিউবো পাইছোঁ, প্লাছ পাইছোঁ, ইয়াততো প্লাছেই আছে, হয়নে? প্লাছ চিন 2ডাল পোন কৰিলেতো প্লাছেই হ'ল, 2ডাল পোন কৰিলে কিমান হ'ব, 4 হ'ল, 4 লগত 3 পোন হৈছে, 4 3 গুণ 12, 1টা পোন হৈছে 2টা, এ স্কোৱাৰ পাই গৈছোঁ, বি বি প্লাছ, চোৱা কি হৈছে, গোটেইকেইটা ইনটু হৈ আছে, 3 2 গুণ 6, এ লগত বি স্কোৱাৰ পোন কৰিলে এ বি স্কোৱাৰ, পালোঁ নাই? তেনেহ'লে কেনেকৈ লিখিব পাৰোঁ, 1 কিউব প্লাছ বি কিউব প্লাছ 28 এ স্কোৱাৰ বি প্লাছ 28 এ বি স্কোৱাৰ, এই অভেদৰ ইকুৱেল কিমান, এ প্লাছ বি হ'ল কিউব, এ ঠাইত কোন আছে, 28 এ আছে, প্লাছ বি, বি ঠাইত কি লিখিছোঁ, আমি বিয়ে লিখিছোঁ, কি আহিলে, কিউব, হয় নহয়, এ প্লাছ বি হোল কিউব, এ প্লাছ বি হোল কিউব, চ' তাক আমি কেনেদৰে লিখিব পাৰোঁ, চ' 28 এ প্লাছ বি, হয় নহয়, 28 এ প্লাছ বি, 28 এ প্লাছ বি, 3টা যে সেই 3টা, তো বুজি পালোঁ নে, সেইটো হ'ল কি, এ প্লাছ বি হোল কিউবৰ অভেদত। নেক্সট কুৱেশ্যনলৈ যাওঁ, আমি চোৱা 2নম্বৰ অংকটো কৰোঁ, 2নম্বৰ অংকটো কি আছে, এইট এ কিউব মাইনাছ বি কিউব মাইনাছ 12 এ স্কোৱাৰ বি প্লাছ 6 এ বি স্কোৱাৰ, তাক আমি এতিয়া কোনটো অভেদত প্ৰয়োগ কৰিম, দেখি পাইছোঁ কি মাইনাছ, তেনেহ'লে ইয়াক কি আমি মাইনাছৰ অভেদ এটাও পাই আছিলোঁ, সেই মাইনাছৰ অভেদত প্ৰয়োগ কৰোঁ, চোৱা এ মাইনাছ বি হ'ল কিউব ইকুৱেল কি আছিলে, এ কিউব মাইনাছ বি কিউব মাইনাছ 28 এ স্কোৱাৰ বি প্লাছ 28 এ বি স্কোৱাৰ, হয় নহয়, এইটো অভেদ, এতিয়া এই অভেদটো কি ইয়াত আমি প্ৰয়োগ কৰিম, চোৱা ইয়াক কেনেকৈ লিখিব পাৰোঁ, এ কিউব আছে, এ ঠাইক আমি কি দেখিছোঁ, এইট এ কিউব, তাক আমি বহলাই লিখোঁ অলপ, মানে এইভাৱেই লিখিব পাৰি নে নোৱাৰি কোৱা, কওঁ চোৱা, কি বুজিলোঁ,
দুই তিনটা, দুই তিনটা পূরণ হয়ে আছে, দুই তিনটা পূরণ করলে আট, এ কিউব পাইছ নাই, এ তিনটা পূরণ হোক এ কিউব মাইনাস সূত্রমতে আহিলে চ মাইনাস বি, বি ঠাইতো ইয়াত বি আছে উজু হয়ে আছে বি কিউব, মাইনাস আছে মাইনাস দিলো, ঠাইছ আছে আপনার থ্রি আছে থ্রি দিলো, ইনটু এ স্কোয়ার, এ ঠাইত কোন আছে টুয়াইস, এ তারপর কি আছে স্কোয়ার দি দিছো, ইনটু বি, বি ঠাইত কি আছে বি প্লাস ঠাইছ অর্থাৎ থ্রি এ টুয়াইস এ ইনটু বি স্কোয়ার, বি ঠাইত বি আছে, বি ঠাইত বি আছে বি স্কোয়ার, তাহলে অভেদ পড়ি গেল শুনে চা, এ কিউব মাইনাস বি কিউব মাইনাস ঠাইছ এ স্কোয়ার বি প্লাস ঠাইছ এ বি স্কোয়ার। প্রশ্ন বিচারি চাও, দুই তিনটা পণ করলে আট পালো, এ তিনটা পণ করলে এক কিউব পালো, মাইনাস বি কিউব পাইছো, কি হল দুই দুটা পণ হল, দুই দুটা পণ করলে চারি হল, চারি লগত তিন পণ করলে বারো হল, এ দুটা পণ করলে এ স্কোয়ার হল ইনটু বি অর্থাৎ এ স্কোয়ার বি, প্লাসই পাইছো প্লাস পাইছো তিন দুই গুণ ছয় এ বি স্কোয়ার পাই গেলো, হয় নহয়, তেনেহলে কি লিখিব পাই ইকুয়েল এ মাইনাস বি হল কিউব, এ ঠাইত কোন আছে টুয়াইছে আছে মাইনাস বি, বি ঠাইত কোন আছে বি আছে হল কিউব একর্ডিং টু অভেদ, এতিয়া চোৱা কি লিখিব পাৰি টুয়াইছে মাইনাস বি, টুয়াইছে মাইনাস বি আৰু কি টুয়াইছে মাইনাস বি, তো বুজি পালোনে, এইটো হল আমি এতিয়া তিন নম্বৰটো কৰোঁ নেক্সট, আমি এতিয়া চোৱা তোমাৰ তিন নম্বৰটো তোমালোকৰ কাৰণে হোমৱৰ্ক দিছোঁ মানে ঘৰতে বহি কৰা, এতিয়া আমি চাৰি নম্বৰটো মই কৰি দিছোঁ, অলপ মানে টান টানটো মই কৰি দিছোঁ, তোমালোকে উজুটো পাৰিলে কৰিবা, ট্ৰাই কৰিবা, নোৱাৰিলে মোক কমেণ্ট দিবা, কমেণ্ট কৰি আকৌ সুধিবা, হয়নে, এতিয়া চোৱা কি আছে আমাৰ চাৰি নম্বৰটো ছিক্সটি ফ'ৰ এ কিউব মাইনাছ টুৱেণ্টি ছেভেন বি কিউব মাইনাছ ওৱান ফৰ্টি ফ'ৰ এ স্কোৱাৰ বি প্লাছ ওৱান জিৰ' এইট এ বি স্কোৱাৰ, তাক আমি এইটো অভেদতে প্ৰয়োগ হৈছে আৰু, এতিয়া কৰোঁ আৰু, হয়নে, এতিয়া চোৱা ছিক্সটি ফ'ৰ এ কিউব, ছিক্সটি ফ'ৰ কেনেকৈ লিখিব পাৰি চোৱা, হ'বা আমি এনেকৈ লিখিব পাৰোঁ নি, ফ'ৰ এ হ'ল কিউব, হয় নহয় চোৱা, হ'ব চাৰি কেইটা পোন হৈছে তিনিটা, চাৰি দুটা পোন কৰিলে ষোল্ল, তাৰপৰা ষোল্লৰ লগত চাৰি পোন কৰিলে কিমান চাৰি ষোল্ল চৌষষ্ঠি, এ তিনিটা পোন কৰিলে এ কিউব, হয় নহয়, নেক্সট আহিছে বি কিউব, বি কিউব হয়নে, বি কিউবৰ ঠাইত ইয়াত বি আছে, তাক কেনেকৈ লিখিব পাৰোঁ মাইনাছ বি, বি বি ঠাইত কি আছে আমি এনেকৈ লিখিব পাৰোঁ নেকি ঠাইছ বি হোল কিউব, বি কিউব চোৱা মাইনাছ আছে, তাক আমি ঠাইছ এ স্কোৱাৰ বি ফৰ্মত ভাঙোঁ, থ্ৰীটো যেনিবা ভাঙি লৈছোঁ ইনটু এ স্কোৱাৰ, এ ঠাইত কোন আছে ফ'ৰ এ আছে, তাৰপৰা দিব লাগে কি স্কোৱাৰ, এই দি দিছোঁ ইনটু ইনটু কি বি, বি ঠাইত কোন আছে থ্ৰী বি, আকৌ এইটো গোটেইটো বি, এইটো গোটেইটো এ কি প্লাছ থ্ৰী এ বি স্কোৱাৰ, থ্ৰী থ্ৰী আহিলে এ, এ ঠাইত কোন আছে ফ'ৰ এ ইনটু বি স্কোৱাৰ, বি ঠাইত কি লিখিছোঁ চোৱা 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 থ্ৰী বি, থ্ৰী বি তাৰ ওপৰত কি আছে স্কোৱাৰ, এই দি দিলোঁ, এটাতকৈ অধিক হ'লে আমি ব্ৰেকেট, হয় নহয় চোৱা, এতিয়া প্ৰশ্ন বিচাৰি চাওঁ, চোৱা এতিয়া আমি কি কৰোঁ প্ৰশ্ন বিচাৰি চাওঁ, এতিয়া চোৱাচোন বাৰু ফ'ৰ তিনিটা পোন হৈ আছে, ফ'ৰ তিনিটা পোন কৰিলে ছিক্সটি ফ'ৰ, এ তিনিটা পোন কৰিলে একে পালোঁ, চিনি সৈতে পাব লাগিব, মাইনাছ আছে মাইনাছো পাইছোঁ, তিনিকেইটা পোন হৈ আছে তিনিটা, তিনিটা পোন কৰিলে সাতাইছ জানো বি, তিনিটা পোন কৰিলে বি কিউব পালোঁ, চোৱা তাৰপৰা মাইনাছ সূত্ৰমতে আহি আছে মাইনাছ ঠাইছ এ স্কোৱাৰ বি, চোৱা হ'ব ইয়াত এ স্কোৱাৰ হৈ আছে, এ ঠাইত কোন আছে ফ'ৰ এ, চাৰি দুটা পোন কৰিলে কি হ'ব চাৰি ষোল্ল কিমান চৰি, চাৰি দুটা পোন কৰিলে ষোল্ল হ'ল, হ'লনে, ষোল্লৰ লগত তিনি পোন কৰিলে কি হ'ব তিনি ষোল্ল আঠচল্লিছ, তাৰপৰা আঠচল্লিছৰ লগত কি পোন হৈ আছে, এই তিনিটো পোন হৈ আছে নে চোৱা, তিনি তিনি আঠ গুণ কিমান চৌবিছ, তিনি ছেগুণ বাৰ তেৰ চৈধ্য, আমি পোন কৰিলে কি হ'ব ওৱান ফৰ্টি ফ'ৰ পালোঁ নাই চোৱা, পাইছোঁ নাই, তাৰপৰা এ দুটা পোন হৈছে এ স্কোৱাৰ ইনটু বি পালোঁ নাই, অঁ তাৰমানে নেক্সট আহিলে প্লাছ প্লাছ তিনি চাৰিগুণ বাৰ
হয় না, ইয়ালৈকে 12 হৈ আছে, ইয়াত হ'ল কি অকলে ন, ঠিক হৈ আছে ন, তিনিটা পোন ন হ'ল। ন বাওঁ কিমান, ন বাওঁ 1 আমি জানোৱেই, এ আছে বি দুটা পোন কৰিলে 20 ক, সব পালোঁ নেচোন, এইটো ঠাইত এ টু, এইটো ঠাইত এ টু, আৰু এই গোটেই পদটোৰ ঠাইত মাইনাছ এইটো আৰু প্লাছ প্লাছ এইটো 1, সব প্ৰশ্ন বিচাৰি পালোঁ নাই, ইকুৱেল কি লিখিব পাৰোঁ, এ মাইনাছ কে বি, বি ঠাইত কি আছে থ্ৰী বি, হয় নাই শুদ্ধমতে কে টু, টু বুলি বহাব পাৰোঁ, তাক আমি বহলাই লিখি দিয়াওঁ, ফ'ৰ এ মাইনাছ থ্ৰী বি, ফ'ৰ এ মাইনাছ থ্ৰী বি, ফ'ৰ এ মাইনাছ থ্ৰী বি, তেতিয়াহ'লে এইটো সমাপ্ত। নেক্সটলৈ যাওঁ এতিয়া, হয়নে, নেক্সটটো চাওঁ কি হয় চাওঁচোন, তই আগৰ দৰে কৰি দিয়া, 27 পি কিউব আছে, তাক তুমি কেনে লিখিব পাৰোঁ চাওঁ, হ'ব 3 পি কিউব, 27 পি কিউব মাইনাছ, দেখিছোঁ এইটো কি ভগ্নাংশত, তাক কেনে কেনে লিখিব পাৰোঁ চোৱা, 1 6 যদি আমি এনেকৈ পোন কৰি দিওঁ, পাম নাই পচন্দ চোৱা, 1 3 পোন কৰিলে 1 পালোঁ, 6 3 পোন কৰিলে কি, 6 6 গুণ 36, 36 লগত 6 পোন কৰিলে কিমান, 6 6 গুণ 36 কৰিলে 3, 6 3 18, 18 3 21, অর্থাৎ 6 কিউব ইকুয়েল টু কিমান, 216, পালোঁ নে, 1 কিউব মাইনাছ বি কিউব মাইনাছ 28 a² বি, 28 এ ঠাইত আছে 3 পি² এটাতকৈ অধিক হ'লে ব্ৰেকেট ইনটু বি, বি ঠাইত আছে 1/6 প্লাছ 28 এ ইনটু কি বি, কি আছে স্কোৱাৰ আছে, সেইকাৰণে দি দিছোঁ, প্ৰশ্ন হৈছে পালোঁ নে, চাওঁ পালোঁ, এইটো পাই আছোঁ, এতিয়া ইয়াত চাওঁ, চাওঁ বাই ই 3 6 কেইটা গ'ল, 3 যদি 6 কেঞ্চেল কৰোঁ কি হ'ব চাওঁ, ইয়াত আছে কিমান 3 × 3 পি² মানে কি 9 পি² ইনটু কি 1/6, এইটো 17 আছে, এইটো ওপৰত আছে, 3 6 কেইবা গ'ল, 2 গ'ল, থাকিলে কি 9/2 পি² একৰ লগত পোন কৰিলে কি হ'ল, পাইছোঁ নাই, অঁ চোৱা, নেক্সট আহিলে প্লাছ 3 আছে, প্লাছ দিলোঁ, নেক্সটৰ কাৰণে কি আহিলে চোৱা, হ'ব 1/4 পি পাব লাগে, পাওঁ নাপাওঁ চাওঁ, 3 × 3 × 1/6, 3 6 কেইবা গ'ল, 2 গ'ল, 2 গ'ল নে, বিঠাই 1/6, অঁ তাৰ 1/6 দুটা হৈ আছিলে, হয় নহয় 1/6, হয়নে, এতিয়া চোৱা 3 6 2 গ'ল, আকৌ 3 6 কেইবা গ'ল, 2 গ'ল, থাকিলে কি ওপৰত 1 1 গুণ 1, 2 2 গুণ 4, আকৌ পি, পালোঁ নে, হয় নহয় ইকুৱেল কিমান, এ মাইনাছ বি, তাক আমি বহলাই লিখি দিওঁ কি 3 পি মাইনাছ 1/6, 3 পি মাইনাছ 1/6, 3 পি মাইনাছ 1/6, হ'লনে, অঁ তোমালোকে শুনা আৰু এনেকৈ মোৰ ভিডিঅ' আপলোড দি যাম, তোমালোকে চাবা, বুজি নাপালে কমেণ্ট কৰিবা, আৰু চেনেলটো যদিহে ভাল লাগে ভিডিঅ'টোৰ পৰা ছাবস্ক্ৰাইবো কৰিবা, হয় নহয়, তেতিয়া নতুন নতুন ভিডিঅ' পালে তোমালোকে কি হ'বা, লগে লগে আপডেট পাবা, থেংক ইউ।